সকলোলৈ ৰঙালী বিহুত বহুত বহুত শুভেচ্ছা থাকিল। আশা কৰোঁ সকলোৰে জীৱনটো যেন ৰঙীন হৈ পৰক, তাৰেই কামনা। মই বহুত দিনৰ মূৰত ঘৰত আহিছোঁ, সেয়ে ভাবিলোঁ যে ব্লগ এটা বনাওঁ বুলি ভাবি আছিলোঁ। ভাবি থাকোঁতে ভাবিলোঁ যে এইটোকে কৰোঁ। এতিয়া বৰ্তমান মই জেতুকা ছিগি আছোঁ, যিহেতুকে দূৰত থাকোঁ গতিকে ইমান জেতুকা লগোৱা নাযায়, সেয়ে ভাবিলোঁ যে জেতুকা আছে যেতিয়া জেতুকাকে ছিগোঁ। আৰু এতিয়া মই কেইখিলামান ছিঙি ল'লোঁ, আৰু এতিয়া লাহেকৈ এইখিনি পাতকেইটা ছিগি মই পানীত অলপমান তিয়াই থৈ দিওঁ। পাতবোৰত বহুত ধৰণৰ কীট পতংগ থাকিব পাৰে, আমিতো নেদেখোঁ ন, সেয়ে মানে ভাবিলোঁ যে এইখিনি অলপমান দেৰি তিয়াই থৈ দিওঁ। তিয়াই থৈ পানীখিনি অলপমানকৈ পেলাই দিম। আৰু ইফালে মানে আমাৰ ঘৰত বৰ্তমান পতা গুটিটো আছে, কিন্তু মানে মই পতাখন বিচাৰি পোৱা নাই। আজি ভাবিছিলোঁ যে পতাত খুন্দিম বুলি, কিন্তু মানে এতিয়া পতাখন বিচাৰি পোৱা নাই। পতাত পিচিলে ভাল হয় আৰু হাততো লাগে, ভালো লাগে, কিন্তু মানে মই পতাত বিচাৰি নাপালোঁ। সেয়ে মই মিক্সিতে পেষ্টটো কৰি ল'লোঁ। দুটা বাতি বনাইছোঁ, মানে ভাবিছিলোঁ যে মূৰত ঘঁহিম আৰু চুলিটো ঘঁহিম, কিন্তু মানে হাতৰ কাৰণে নহ'ল। সেয়ে ভাবিলোঁ যে চুলিত ঘঁহোঁতেতো হাততো লাগি যাব, সেইকাৰণে ধুনীয়াকৈ চুলিতেই ঘঁহিলোঁ আৰু দুয়োখন হাতেদিয়েই ঘঁহিছোঁ। এতিয়া মই পুৰা ধুনীয়াকৈ গোটেইখিনি ঘঁহি মেলি লৈছোঁ। মানে এনেকৈ ব্লগিং বনাম বুলি মই ভাবোঁ, কিন্তু মানে কি হয় টপিকৰ ওপৰত বনাওঁ, সেয়ে মানে আজি ভাবিলোঁ যে জেতুকা আছে যেতিয়া জেতুকা ঘঁহোঁ বা জেতুকা লগাওঁ আৰু মূৰতো সানো, কাৰণ এনেকৈ কৰিব নোৱাৰি আৰু। মানে মই ইমানো মানে ইমান কেয়াৰ লোৱা নাযায় চুলি হাত এইবিলাকৰ প্ৰতি, কেতিয়াবাহে এনেকৈ মানে কৰা যায়। আৰু সেয়ে ভাবিলোঁ যে আজি আছে যেতিয়া আৰামত কৰোঁ। আৰু মানে মই গুৱাহাটীৰ পৰা বহুত দিনৰ মূৰত, প্ৰায় দুমাহৰ মূৰত সংগীতত গ্ৰেজুৱেশ্যন কৰি আছোঁ। গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰাই, মানে কলেজখনৰ পৰা লুইত কোঁৱৰ ৰুদ্ৰ বৰুৱা সংগীত মহাবিদ্যালয়। আপোনাৰ বাকী মই তাৰ পৰা গ্ৰেজুৱেশ্যন কৰি আছোঁ বৰ্তমান, আৰু এটা ছেমিষ্টাৰ আছে। আমাৰ পৰীক্ষা হ'বলৈ আপোনাৰ মে'লৈকে, মে' জুনলৈকে আমি কমপ্লিট হৈ যাম। তাৰপিছত কি কৰোঁ ভাবোঁ আৰু। এতিয়া মই গোটেইখিনি লগাই লৈছোঁ মূৰত, এতিয়া মানে বান্ধি লওঁ, লৈ ওপৰৰ পৰা ধুনীয়াকৈ লেয়াৰ এটা দি লৈ পেলাই যিখিনি বাকী আছে সেইখিনি কমপ্লিট কৰি লওঁ। আৰু হাততো বাকী কালাৰ লাগিছে, আপোনালোকে দেখাই পাইছে। আপোনালোকে আৰু এটা বস্তু মন কৰিছেনে, ইমান যে মৰম লগাকৈ কুলেবোৰে চিঞৰি আছে, গুৱাহাটীত যে এইবিলাক শুনিবই নাপায়, ভাল লাগে যেতিয়া শুনা যায়। আৰু এনেকৈয়ে মোৰ এইখিনি কমপ্লিট হৈ গ'ল। আৰু কুলি মাত শুনিলেতো একদম বিহু আহি গৈছে যেন লাগিয়ে যায়। আৰু এতিয়াতো বিহু, আৰু আজি বিহু, আজি মানুহ বিহু। এয়া মোৰ হাতত ধুনীয়াকৈ কালাৰ লাগি গ'ল। এই মই য'ত আছোঁ এইটো আমাৰ পিছফাল হয়, আমাৰ মানে ঘৰৰ কাম অলপ চলি আছে, গতিকে এতিয়া এইখিনি আমাৰ সৰুকৈ এখন ফুলনি বাগিচা। বৰ মৰম লাগে জানানে এনেকৈ থাকিলে, মইতো এইবিলাক মানে মোৰ ভাগ্যত নাই, মই যিহেতু আহিব নাপাওঁৱেই, এইবিলাক মাৰেই কাম। এইবিলাক মায়েই ধুনীয়াকৈ মৰমত ৰাখিছে, পানী দি থাকে পুৱা গধূলি, বৰ মৰম লাগে। সেই বাকী আৰু কিনো ক'ম, বাকী আপোনালোকৰ যদি এনেকুৱাকৈ আছে ক'বচোন, জনাব। আৰু যদি ভাল পাইছে মোৰ ব্লগটো, শ্বৰ্ট ব্লগ, একদম শ্বৰ্ট ব্লগ, আৰু এইটো আমাৰ ঘৰৰ অকণ মানে পোৱালিটো পেনি, ইয়াৰ বৰ্তমান বয়স আপোনাৰ 7 বছৰ হৈছে, 2015। বাকী আজিলৈ ইমানেই, আশা কৰোঁ আপোনালোকে ভাল আছিলে বা, আৰু যদি আপোনালোকৰ মৰমবোৰ পাওঁ তেন্তে আগলৈও এনেকৈ আৰু ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আকৌ এবাৰ ৰঙালী বিহুৰ বহুত শুভেচ্ছা আপোনালোকলৈ।